নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিলৈ সকলোকে আজিৰ পবিত্ৰ দীপাৱলীৰ আপোনালোকৰ শুভেচ্ছা থাকিল আশা কৰোঁ এই ৰঙীনখনৰ পৰাই আপোনালোকৰ সকলোৰে জীৱন ৰঙীন হৈ পৰক যিহেতু আজি কিছুমান জব মুকলি হৈছে আৰু সেই হেতুকে কিছুমান জবৰ ৰিলেটেড ভিডিঅ' মই আপোনালোকৰ লগত লৈ আহিছোঁ গতিকে শেষলৈকে চাই থাকিব আৰু যিসকলে এলিজিবল হয় তেওঁলোকে যাতে অতি সোনকালে এপ্লাই কৰে ঠিক আছে চ' প্ৰথম জবটো আহিছিলে ৱাক ইন ইণ্টাৰভিউ হয় অৰ্থাৎ অহাকালি হ'ব আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউ নৱেম্বৰ ফাইভ ফাইভ নৱেম্বৰ ফ্ৰাইডে আৰু এট টেন এ এম ফ'ৰ জে এম কে জে এম কে এণ্টাৰপ্ৰাইজ নিয়েৰ হোটেল পৰশুৰাম গড়চুক গুৱাহাটী ঠিক আছে তেওঁলোকক দৰকাৰ হৈছিলে ফিল্ড চেলছ এক্সিকিউটিভ ডাটা এণ্ট্ৰি অপাৰেটৰ উইথ এক্সপাৰ্টাইজ অন এক্সেল এন ৱৰ্ড পেকিং ষ্টাফ ফৰ ইউনিফৰ্ম চেলছ ইন গুৱাহাটী প্ৰিফাৰবিলি উইথ মটৰ বাইক কণ্টেক্ট নাম্বাৰ দিয়া আছে ঠিক আছে আৰু যদি কোনোবা ইচ্ছুক হয় এবাৰ যোগাযোগ কৰি ল'ব পাৰে ডাইৰেক্টলি জে এম কে এণ্টাৰপ্ৰাইজত যদি আপোনালোকে ওচৰে পাঁজৰে থাকে বা কোনোবা বাহিৰৰ পৰা যদি আহিছে জব বিচাৰি আছে তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰে ঠিক আছে ফোন নাম্বাৰ দিয়া আছে ডাইৰেক্টলি ফোন কৰিব অথবা যদি ঘৰ চুকৰ ওচৰে পাজৰে থাকে তেতিয়াহ'লে ডাইৰেক্ট আপোনালোকে জে এম কে এণ্টাৰপ্ৰাইজ গুগলত ছাৰ্চ কৰিলোঁ আৰু ডাইৰেক্টলি যাব পাৰিব ঠিক আছে লেণ্ডমাৰ্কো দিয়া আছে হোটেল পৰশুৰাম তাৰ ওচৰতে আছে যিসকলে ইচ্ছুক হয় এলিজিবল হয় তেওঁলোকে যোগাযোগ কৰি ডাইৰেক্ট যাব পাৰি ইণ্টাৰভিউ দিব পাৰি নেক্সট জবটো হ'লে স্বৰ্গজ্যোতি এণ্ড ইভেণ্ট মেনেজমেণ্ট কোম্পানী লুকিং ফৰ কোৱালিফাইড গ্ৰেজুৱেট ফৰ দ্য অফিচ এক্সিকিউটিভ কাম মেনেজাৰ পজিশ্যন চ' এটা মে ইভেণ্ট মেনেজমেণ্ট কোম্পানী হয় তেওঁলোকে অফিচ এক্সিকিউটিভ কাম মেনেজাৰ পজিশ্যনৰ কাৰণে গ্ৰেজুৱেট কোৱালিফাইড বিচাৰি আছিলে আৰু মেইল কেণ্ডিডেট প্ৰিফাৰ্ড লগতে অ'ন ভেহিকেল থাকিব লাগিব টু হুইলাৰ কেণ্ডিডেট মাষ্ট হেভ গুড কমিউনিকেশ্যন স্কিলছ এণ্ড ছাউণ্ড নলেজ উইথ অফিচ ৰিলেটেড ছফ্টৱেৰ চ' যিমানবোৰ অফিচ ৰিলেটেড ছফ্টৱেৰ সেইবোৰ আপোনালোকে জানিব লাগিব যদি ইচ্ছুক হয় এলিজিবল হয় তেতিয়াহ'লে তলত দিয়া মেইল এডিত নিজৰ চিভিখন চেণ্ড কৰিব পাৰে ছয় নৱেম্বৰ আগে আগে চেণ্ড কৰিব লাগিব নেক্সট জপটো হৈছে টাইপিষ্ট দৰকাৰ হৈছিলে প্ৰজেক্ট টাইপিং প্ৰজেক্ট টাইপিঙৰ কাৰণে চেলাৰী আৰু কমিশ্যন বেজ হ'ব ইণ্টাৰভিউ চাৰি আৰু পাঁচ নৱেম্বৰত হ'ব নিউ জেন পি এন বিল্ডিং ফাৰ্ষ্ট ফ্ল'ৰ ভাঙাগৰ অপজিট অ'ল্ড নেমকেয়াৰ হস্পিটেল গুৱাহাটী চ' আপোনালোকে যদি ইচ্ছুক হয় তেতিয়াহ'লে ভাঙাঘৰত যাব লাগিব আৰু ব্ৰিজৰ তলতে যোনটো পি এন বিল্ডিং আছে ঠিক আছে পাঞ্জাৱ নেশ্যনেল বেংকৰ তাতে ফাৰ্ষ্ট ফ্ল'ৰত গৈ কিনে আপোনালোকে নিউ জেন এইটো অফিচ হয় তাত গৈ আপোনালোকে ইণ্টাৰভিউৰ কাৰণে যাব পাৰিব নেক্সট জবটো আছিলে একাউণ্টেণ্ট এজন দৰকাৰ হৈছিলে আছাম ইনষ্টিটিউট অৱ হোটেল মেনেজমেণ্ট কাহিলীপাৰা ভগদত্তপুৰ হাউচ নম্বৰ ছিক্সটি থ্ৰী গুৱাহাটী কণ্টেক্ট নাম্বাৰ দিয়া আছে যিহেতু এবাৰ ফোন কৰি ল'ব আৰু জেনুইন হয় বা কনচালটেঞ্চি হয় আপোনালোকে ভালদৰে জানি ল'ব আৰু যোনটো থ্ৰু দি আপোনালোকে যাব বিচাৰে যাব পাৰে যদি ৰিয়েল হয় ডাইৰেক্ট কোম্পানী হয় তেতিয়াহ'লে তাত ডাইৰেক্টলি আপোনালোকে গৈ ইণ্টাৰভিউ দি একাউণ্টেণ্টৰ জব কৰিব পাৰে নেক্সট জপ্ত হৈছিলে এন আৰ ডি এছ মেনেজমেণ্ট প্ৰাইভেট লিমিটেড আৰ্জেণ্টলি ৰিকুৱাৰ্ড ট্ৰেইনাৰ্ছ ফৰ ভেৰিয়াছ স্কীল ডেভেলপমেণ্ট প্ৰগ্ৰামছ এক্ৰছ আছাম চ' ট্ৰেইনাৰ্ছ দৰকাৰ হৈছিলে ঠিক আছে বিভিন্ন স্কিল ডেভেলপমেণ্ট প্ৰগ্ৰামছৰ কাৰণে সমগ্ৰ অসমতে ইলেক্ট্ৰিচিয়ান দৰকাৰ হৈছিলে টুৱেল্থ আই টি আই ডিপ্ল'মা বি টেক এম টেক ইন ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং আৰু লগতে চাৰি বছৰৰ ৰিলিভেণ্ট ফিল্ডৰ এক্সপিৰিয়েঞ্চ লাগিব প্লাম্বাৰ দৰকাৰ হৈছিলে ঠিক আছে ইয়াতো চাৰি বছৰৰ এক্সপেৰিয়েন্স ফ্ৰণ্ট অফিচ এছ'চিয়েট এইবোৰ দৰকাৰ হৈছিলে ফ্ৰণ্ট অফিচ এছ'চিয়েট লগতে পাঁচ বছৰৰ এক্সপেৰিয়েঞ্চ লাগিব যদি আপোনালোকে এইটো কয় তেতিয়াহ'লে সকলো কোৱালিফিকেশ্যন চাৰ্টিফিকেটৰ সৈতে ঠিক আছে তলত দিয়া মেইল আইডিত নিজৰ চিফিকণ চেণ্ড কৰিব লাগিব আৰু চেলাৰী নিগ'চিয়েবল আছে আপোনালোকৰ ইণ্টাৰভিউ ওপৰত বেচ কৰি কিনে চেলাৰী দিয়া হ'ব যিসকলে এলিজিবল হয় তেওঁলোকে এপ্লাই কৰিব পাৰে নেক্সট জবটোৰ বিষয়ে আলোচনা কৰোঁ আৰু এইটো হৈছে চৰকাৰী বিভাগৰ ঠিক আছে কণ্ট্ৰেকচুৱেল বেচিছৰ জব হয় এঘাৰ মাহৰ কণ্ট্ৰেক্ট হ'ব সমগ্ৰ শিক্ষা এংগেজমেণ্ট আণ্ডাৰ মিড ডে' মিল স্কিম আছাম অনলাইন এপ্লিকেশ্যনছ আৰ ইনভাইটেড ফ্ৰম এলিজিবল কেডেটছ অফ মিনিমাম টুৱেণ্টি ওৱান ইয়াৰ্ছ এণ্ড মেক্সিমাম ফৰ্টি ফাইভ ইয়াৰ্ছ এজ অ'ন ওৱান ওৱান টুৱেণ্টি টুৱেণ্টি ওৱান ফৰ দ্য ফলয়িং পজিশ্যন আণ্ডাৰ মিড ডে মিল স্কিম আছাম ৰিচেণ্টলি ৰিনেমড এজ প্ৰধানমন্ত্ৰী পোজন শক্তি নিৰ্মাণ অন কণ্ট্ৰেকচুৱেল ফৰ এ পিৰিয়ড অফ ইলেভেন মন্থছ হুইচ উইল বি এক্সটেণ্ডেড বেজ অন দ্য পাৰফৰ্মেন্স ফৰ ইমপ্লিমেণ্টেশ্যন অফ মিড ডে মিল প্ৰগ্ৰেম ইন দ্য ষ্টেট চ' আপোনালোকে যদি ইচ্ছু কয় তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰে সকলো প'ষ্টসমূহৰ বিষয়ে আলোচনা কৰিম কি কি কোৱালিফিকেশ্যন লাগিব প্ৰথম বস্তু হৈছে ষ্টেট এম আই এছ মেনেজাৰ দৰকাৰ হৈছিলে ফাৰ্ষ্ট ক্লাছ বি ই পাছ কৰা হ'ব লাগিব কম্পিউটাৰ ছাইন্সত বা ইলেক্ট্ৰনিকছত অঁ অ'ৰ ফাৰ্ষ্ট ক্লাছ ইন এম চি এ কৰা হ'ব লাগিব যিকোনো ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা লগতে তিনি বছৰৰ এক্সপেৰিয়েঞ্চ বিচৰা হৈছে থাৰ্টি থাউজেণ্ড চেলাৰী দিয়া পাৰ মান্থ একাউণ্টছ এচিষ্টেণ্ট বিচৰা হৈছে বিকম উইথ ওৱান ইয়েৰ এক্সপেৰিয়েঞ্চ লাগিব এনি গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্ট বা আণ্ডাৰটেকিং বা পাব্লিক চেক্টৰ অৰ্গেনাইজেশ্যন ৰেপুটেড প্ৰাইভেট অৰ্গেনাইজেশ্যন যিহেতু কৰা হ'ব লাগিব আৰু এম এছ অফিচ অফিচ আপোনালোকে ভালদৰে জন হ'ব লাগিব ফিফটিন থাউজেণ্ড পাৰ মান্থ আপোনালোকক চেলাৰী দিয়া হ'ব নেক্সটটো আছিলে ইলেক্ট্ৰনিক ডাটা প্ৰচেছৰ ই ডি পি গ্ৰেজুৱেশ্যন হ'ব লাগিব লগতে ওৱান ইয়েৰ ডিপ্ল'মা কৰা হ'ব লাগিব কম্পিউটাৰ এপ্লিকেশ্যনত বা ডি টি পি কৰা হ'ব লাগিব ঠিক আছে টু ইয়াৰ্চৰ ৱৰ্ক এক্সপেৰিয়েঞ্চ বিচৰা হৈছে ইন ডাটা এণ্ট্ৰি অ'ৰ এম আই এছ ৰিলেটেড ৱৰ্কছ অফ এনি গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্ট আণ্ডাৰটেকিং পাব্লিক চেক্টৰ অৰ্নাইজেশ্যন ৰেপুটেড প্ৰাইভেট অৰ্গেনাইজেশ্যন আৰু এইটো আপোনালোকৰ টেন থাউজেণ্ড পাৰ মান্থ চেলাৰী দিয়া হ'ব ডিষ্ট্ৰিক্ট লেভেলৰ কাৰণে আছিলে ডিষ্ট্ৰিক্ট প্ৰগ্ৰেম মেনেজাৰ ফুল টাইম এম বি এ কৰা হ'ব লাগিব অথবা মাষ্টাৰ ডিগ্ৰী কৰা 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 হ'ব লাগিব ছ'চিয়েল ৱৰ্কচত আৰু তিনি বছৰৰ আপোনালোকক অভিজ্ঞতা বিচৰা হৈছে আৰু ইয়াতো এম এছ অফিচ ভালদৰে জনাব লাগিব টুৱেণ্টি ফাইভ থাউজেণ্ড চেলাৰী ইয়াত দিয়া হ'ব ডিষ্ট্ৰিক্ট এম আই এছ মেনেজাৰ ইয়াতো আপোনালোকৰ প্ৰথমটোৰ দৰে চেম হ'ব বি ই কৰা হ'ব লাগিব কম্পিউটাৰ চাইন্স বা ইলেক্ট্ৰনিকছত এম চি এ কৰা হ'লেও হ'ব মিনিমাম ওৱান ইয়ে এক্সপেৰিয়েঞ্চ বিচৰা হৈছে টুৱেণ্টি টু থাউজেণ্ড আপোনালোকক চেলেৰি দিয়া হ'ব এইটো প'ষ্টৰ কাৰণে থাৰ্ড বস্তু আছিলে একাউণ্টছ অফিচাৰ বিকম কৰা হ'ব লাগিব লগতে পাঁচ বছৰৰ অভিজ্ঞতা বিচৰা হৈছে একাউণ্টছ ৰিলেটেড ৱৰ্কছৰ যিকোনো গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্টত বা আণ্ডাৰটেকিং পাব্লিক চেক্টৰ অৰ্গেনাইজেশ্যন বা ৰেপুটেড প্ৰাইভেট অৰ্গেনাইজেশ্যনত আপোনালোকে যদি অভিজ্ঞতা আছে তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰে ইয়াতো আপোনালোকৰ এম এছ অফিচ ভালদৰে জনোৱা হ'ব লাগিব টুৱেণ্টি থাউজেণ্ড আপোনালোকক পাৰ মান্থ চেলাৰী দিয়া হ'ব অনলাইন এপ্লিকেশ্যন উইল বি এভেইলেবল ফ্ৰম থ্ৰী ইলেভেন টু টুৱেলভ ইলেভেন অৰ্থাৎ তিনি নৱেম্বৰৰ পৰা আৰম্ভ হৈ গৈছে বাৰ নৱেম্বৰলৈকে হ'ব এপ্লাই কৰিবৰ কাৰণে আপোনালোকে এই ৱেবচাইটত যাব লাগিব ঠিক আছে ডাব্লিউ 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 ডট এছ এছ এ ডট আছাম ডট জি অ' ভি ডট ইন ইয়াত গুগলত ছাৰ্চ কৰিব আৰু তাতে আপোনালোকে যাব লাগিব গৈ কিনে ৰিক্ৰুটমেণ্ট চেকশ্যনতে আপোনালোকে অপশ্যন পাই যাব অনলাইন এপ্লাই কৰিবৰ কাৰণে আৰু কি কি ডকুমেণ্টছ কিমান চাইজৰ লাগিব সকলো আপলোড কৰিবৰ কাৰণে ডি আই এছ আপোনালোকে চাই ল'ব পাৰে কেণ্ডিডেট হেভ টু এপিয়াৰ ফৰ ভেৰিফেচন অফ ডকুমেণ্ট ছাপৰ্ট অফ দ এলিজিবিলিটি টু এপিয়াৰ ইন ৰিটাৰ্ণ ইন টেষ্ট ইণ্টাৰভিউ এট ইষ্টেট মিছন অফিচ কাহিলী পৰা গুৱাহাটী ডেট অফ ভেৰিভিকেশ্যন অফ ডকুমেণ্টছ উইল বি কমিউনিকেটেড ছেপাৰেটলি ন' টি এ ডি এ উইল বি পেইড ফৰ এটেণ্ডিং দ্য ভেৰিফিকেশ্যন প্ৰচেছ অফ টেষ্ট ইণ্টাৰভিউ প্ৰেক্টিকেল আপোনালোকে এটা ভেৰিফিকেশ্যন প্ৰচেছ হ'ব ঠিক আছে যিসকল এলিজিবল হ'ব তেওঁলোকে টেষ্ট বা ইণ্টাৰভিউ দিব পাৰিব আৰু শ্বৰ্ট লিষ্ট কেণ্ডিডেটসকলে আপলোড কৰা হ'ব অফিচিয়েল ৱেবছাইটত যিসকল শ্বৰ্টলিষ্ট হ'ব ঠিক আছে কেণ্ডিডেটছ উইল হেভ টু এপিয়াৰ ইন টেষ্ট ইণ্টাৰভিউ প্ৰেক্টিকেল টু বি হেল্থ এট গুৱাহাটী আপোনালোকে গুৱাহাটীত আহি ইণ্টাৰভিউ দিব লাগিব চিলেক্টেড কেণ্ডিডেটছ অফ ডিষ্ট্ৰিক্ট লেভেল প'ষ্ট মে' বি এংগেজ ইন এনি ডিষ্ট্ৰিক্ট ইন দ্য ষ্টেট ডিষ্ট্ৰিক্ট লেভেলৰ যিটো প'ষ্ট হয় ডিষ্ট্ৰিক্ট লেভেলৰ ত' যিকোনো ষ্টেটত ষ্টেটৰ ভিতৰত যিকোনো ডিষ্ট্ৰিকতে আপোনালোকৰ এংগেজ হ'ব লাগিব ঠিক আছে চ' এইটোৱে আছিলে চৰকাৰী বিভাগত ওলোৱা কণ্ট্ৰেকচুৱেল প'ষ্টসমূহ নেক্সট জপটো আছিলে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ ফালৰ পৰা আহিছিলে নগাঁৱত অৱস্থিত আৰু ইয়াত আপোনালোকৰ প'ষ্টখিনি আছিলে টিচিং এচিষ্টেণ্ট প্ৰফেচৰ ডিপাৰ্টমেণ্ট অফ য়োগীক ছাইন্স এণ্ড নেচুৰ'পেথী তাৰপৰা ছেকেণ্ড হৈছিলে ডিপাৰ্টমেণ্ট অফ পাৰফৰ্মিং আৰ্টছ য়োগা ইনষ্ট্ৰাক্টৰ লাষ্ট ডে'ট ফ'ৰ্টিন নৱেম্বৰ হয় যদি আপোনালোকে এইকেইটা ৰিলেটেড হয় তেতিয়াহ'লে তলত দিয়া অফিচিয়েল ৱেবছাইটত ভিজিট কৰি সকলোবোৰ ডিটেইলছ আপোনালোকে এপ্লাই কৰিবলৈ কেনেদৰে প্ৰচেছ হ'ব সকলোবোৰ তাত দিয়া থাকিব আপোনালোকে ভালদৰে চাব লাগিব এল আপোনালোকৰ কি কি এলিজিবিলিটি থাকিব লাগিব সকলোবোৰ তাত পাব যদি ইচ্ছু কয় আপোনালোকৰ ৰিলেটেড হয় তেতিয়াহ'লে অফিচিয়েল ৱেবছাইট ভিজিট কৰি এপ্লাই মাধ্যমলৈ সহায়েৰে আপোনালোকে এপ্লাই কৰিব পাৰে নেক্সট জপটো হৈছিলে বি ভি এফ চি এল নামৰূপ ৰিকুৱাৰ্ছ ডি জি এম এইচ আৰ ডি জি এম ফাইনেন্স ডেপুটি জেনেৰেল মেনেজাৰ এইচ আৰ আৰু ফাইনেন্সৰ কাৰণে দৰকাৰ হৈছিলে আৰু যদি আপোনালোকে এইটো ৰিলেটেড হয় তেতিয়াহ'লে আপোনালোকে অফিচিয়েল ৱেবছাইটত ভিজিট কৰি কেৰিয়াৰ অপচনত গৈ ভালদৰে চাব লাগিব সকলো ডিটেইলছ কি কি ৰিকুৱাৰমেণ্টছ আছে এলিজিবিলিটি কি কি থাকিব লাগিব আৰু লাষ্ট ডেট আছে আপোনালোকৰ ছয় ডিচেম্বৰ ছয় ডিচেম্বৰ আগেগে আপোনালোকে এপ্লাই কৰিব পাৰিব নেক্সট জবটো আহিছিলে এইটো চৰকাৰী বিভাগৰে হয় ঠিক আছে আৰু ৱৰ্ক ইন ইণ্টাৰভিউ হয় আপোনালোকে যাব লাগিব আই টি আই নলবাৰী ডিষ্ট্ৰিক্ট নলবাৰী হয় ইয়াত আপোনালোকৰ পষ্ট ভালেকেইটা আছে আৰু কোৱালিভিশ্যন কি কি আছে কিমান চেলাৰী দিব সকলোবোৰ আমি চাব পাৰিম গতিকে প্ৰথম প'ষ্ট হৈছে ইনষ্ট্ৰাক্টৰ কম্পিউটাৰ অপাৰেটৰ এণ্ড প্ৰগ্ৰেমিং এচিষ্টেণ্ট এটা প'ষ্ট আছে আৰু ষোল্ল নৱেম্বৰত ইণ্টাৰভিউ হ'ব চ' এডুকেশ্যন কোৱালিফিচন হ'ব আপোনালোকে চাব পাৰে কি কি কোৱালিফিকন লাগে কম্পিউটাৰ চাইন্সত ডিগ্ৰী কৰা বা বি হওক আই টি ফ্ৰম এনি ৰিকগনাইজ কলেজ ইউনিভাৰ্চিটি ঠিক আছে আৰু লগতে ওৱান ইয়ৰৰ ইণ্ডাষ্ট্ৰি ট্ৰেইনিং টিচিং ইনষ্টিটিউটৰ এক্সপেৰিয়েঞ্চ থাকিব লাগিব চেলাৰী ফৰ্টিন থাউজেণ্ড দিয়া হ'ব ফিক্স আৰু কেণ্ডিডেট ফ্ৰম নলবাৰী ডিষ্ট্ৰিক আৰ টু এ পি আৰ ফৰ দ্য ইণ্টাৰভিউ যিসকলে নলবাৰী ডিষ্ট্ৰিক্টৰ পৰা বিলং কৰে তেওঁলোকে এপ্লাই কৰিব পাৰিব আৰু লগতে প'ষ্ট গ্ৰেজুৱেট বেচেলৰ কম্পিউটাৰ চাইন্স থ্ৰী ইয়াৰ্ছ ডিপ্ল'মা ইন কম্পিউটাৰ ছায়েন্স এইসকল যদি কৰা আছে তেতিয়াহ'লেও আপোনালোকে এপ্লাই কৰিব পাৰিব ছেকেণ্ড প'ষ্টটো আছিলে ইনষ্ট্ৰাক্টৰ কছমেটলজি ট্ৰেড এটা প'ষ্ট আছিলে ষোল্ল নৱেম্বৰতে ইণ্টাৰভিউ হ'ব আৰু ইয়াৰো যি ৰিকুৱাৰ্ড কোৱালিফিকেশ্যন আছে ছেম আছে ওপৰৰ দৰে বি বক বা ডিগ্ৰী কৰা হ'ব লাগিব যিকোনো গভমেণ্ট ৰিকগনাইজ ইনষ্টিটিউটৰ ফালৰ পৰা আৰু দুবছৰৰ এক্সপেৰিয়েঞ্চ বিচৰাইছে লগত অথবা ডিপ্ল'মা টু ইয়াৰ্ছ ইন বিউটি কালচাৰ কছমেটলজি কৰা হ'লেও আপোনালোকে এপ্লাই কৰিব পাৰিব বা এইচ এছ এল চি পাছ কৰিছে নেশ্যনেল এপ্ৰেণ্টিচিপ চাৰ্টিফিকেট যদি আছে নেশ্যনেল ট্ৰেড চাৰ্টিফিকেট যদি আছে তেতিয়াও আপোনালোকে এপ্লাই কৰিব পাৰিব তিনি বছৰৰ অভিজ্ঞতা থাকিব লাগিব আপোনালোকৰ ইয়াতো ফ'ৰ্টিন থাউজেণ্ড চেলাৰী দিয়া হ'ব আৰু নলবাৰীৰ পৰা বিলং কৰিলে আপোনালোকৰ কাৰণে এইটো এপ্লাই কৰিব পাৰিব ছেকেণ্ড আছিলে ইনষ্ট্ৰাক্টৰ ছেক্ৰেটেৰিয়েল ছেক্ৰেটেৰিয়েল প্ৰেক্টিচ ট্ৰেড এটা প'ষ্টেই আছিলে ইয়াৰো ষোল্ল নৱেম্বৰত ইণ্টাৰভিউ হ'ব ছেম কোৱালিফিকেশ্যন ৰিকুৱাৰ্ড ফ'ৰ্টিন থাউজেণ্ড ফিক্স চেলাৰী দিয়া হ'ব নেক্সট আছিলে ইনষ্ট্ৰাক্টৰ ড্ৰডছমেন চিভিল ট্ৰেড এটা পষ্ট ইয়াৰো ষোল্ল নৱেম্বৰত আৰু ছেম যি কোৱালিফিকেশ্যন দৰকাৰ হৈছিলে চেম এ আছে চিভিল ইঞ্জিনিয়াৰ বিচৰা হৈছে ঠিক আছে ফৰ্টিন থাউজেণ্ড ফিক্স চেলেৰি আপোনালোকক দিয়া হ'ব ৱৰ্কশ্বপ এটেণ্ডেণ্ট বিচৰা হৈছে এটা প'ষ্ট আছে আৰু সোতৰ নৱেম্বৰত ইণ্টাৰভিউ হ'ব লগতে মিনিমাম এইট পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব চাকৰিটো ঠিক আছে আৰু প্ৰিফাৰেঞ্চ দিয়া হ'ব সেইসকল কেণ্ডিডেটক যিসকলৰ টেকনিকেল এপ্টিটিউড এণ্ড ৱৰ্কিং এক্সপেৰিয়েঞ্চ আছে এইটো ফিল্ডত ৱৰ্কশ্বপ এটেণ্ডেণ্ট বা ৱৰ্কশ্বপ যদি কোনোবা কাম কৰিছে তেতিয়াহ'লে আপোনালোকৰ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ পাব ন হাজাৰ টকা পাৰ মান্থ আপোনালোকে চেলাৰী পাব যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে এপ্লাই কৰিবৰ কাৰণে ফৰ্মখন আপোনালোকে ডাউনলোড কৰিব লাগিব মই তলৰ ভিডিঅ'তে দি দিম ডেছক্ৰিপশ্যনত আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব ঠিক আছে চি বি টাইপৰে আৰু এইসমূহ আপোনালোকে ভালদৰে আপলোড কৰিব লাগিব সকলোবোৰ ডাউনলোড কৰি সকলোবোৰ ফিল কৰি এইসমূহ আপোনালোকে লৈ যাব লাগিব ঠিক আছে মই এইটো যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে কমেণ্ট কৰিব মই আপোনালোকক এইটো প্ৰভাইড কৰি দিম ভিডিঅ'ৰ ডেছ ডেছক্ৰিপশ্যনতে তাৰপৰা আপোনালোকে ডাইৰেক্টলি ডাউনলোড কৰি এইটো আপোনালোকে প্ৰিণ্ট কৰি ফিল কৰি কিনে আপোনালোকে ছাবমিট কৰিব পাৰিব চ' যিসকল এলিজিবল হয় তেওঁলোকে ৱাক ইন ইণ্টাৰভিউত অংশগ্ৰহণ কৰিব পাৰে নেক্সট আৰু এটা চৰকাৰী বিভাগৰ আছিলে এইটো কণ্ট্ৰেকচুৱেলৰে হয় আৰু এইটো আছিলে আপোনালোকৰ আছাম ক্লাইমেট চেঞ্জ মেনেজমেণ্ট ছ'চাইটি ঠিক আছে অফিচ অফ দ্য পি চি চি এফ এণ্ড এইচ অ' ডাবল এফ আছাম অৰণ্য ভৱন পাঞ্জাৱৰী মেইল আই ডি দিয়া আছে আৰু ইয়াৰ প'ষ্টটো আছিলে একাউণ্টছ এচিষ্টেণ্ট এটাই প'ষ্ট আছিলে ঠিক আছে আৰু ইয়াক আপোনালোকে এটা ফৰ্মেট আছে এপ্লাই কৰিবৰ কাৰণে ঠিক আছে প্ৰেছক্ৰাইব ফৰ্মেটটো আপোনালোকে ফিল কৰি এপ্লাই কৰিব লাগিব তলত দিয়া মেইল এডিট ঠিক আছে আৰু ওঠৰ নৱেম্বৰ আগে আগে আপোনালোকে এপ্লাই কৰিব লাগিব আৰু যদি অধিক তথ্য আছে জানিবলৈ হয় তেতিয়াহ'লে তলত দিয়া ৱেবছাইটত আপোনালোকে ভিজিট কৰিব লাগিব আৰু তাতে আপোনালোকে ৰিক্ৰুইটমেণ্ট ছেকশ্যন পাই যাব তাতে আপোনালোকে যায়গৈনে তাতে গ'লে আপোনালোকে এডভাৰটাইজমেণ্টটো ডাউনলোড কৰিব পাৰিব আৰু ইয়াৰ যিটো চেলাৰী হয় টুৱেণ্টি এইট থাউজেণ্ড পাৰ মান্থ দিয়া হ'ব ঠিক আছে ইলেভেন মান্থৰে মেক্সিমাম কণ্ট্ৰেক্ট থাকে হয়তো সেইটো এক্সটেণ্ড কৰিব পাৰে আৰু দৰকাৰ নহ'লে তেওঁলোকে তাতে টাৰ্মিনেট কৰিব পাৰে চ' সেইটো আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে এপ্লাই কৰিব পাৰে আৰু কি কি ন'লেজ থাকিব লাগিব সকলো দিয়া আছে আপোনালোকে তাত গৈ কিনে চাব পাৰে চ' গৈ আজিৰ দিনটোত ইমানখিনি আছিলে আপোনালোকক জনাবলগীয়া চাকৰি বাৰ্তাসমূহ আৰু যিসকলে এলিজিবল হয় তেওঁলোকে সোনকালে এপ্লাই কৰিব ভিডিঅ'টো ইমান শেষ কৰিছোঁ লগতে শেষৰ এটা আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এটা হিণ্ড পোহৰৰ উৎসৱত সকলোৰে মন আনন্দৰে আলোকিত হওক অসমবাসীলৈ দীপাৱলীৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ ছ' ভিডিঅ'টো ইমানতে শেষ কৰি পুনৰ নতুন এটা ভিডিঅ'তে লগ পাম ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ